নমস্কাৰ আপোনালোক সকলোকে। মই অংকিতাই এই মুহূৰ্তত এটা বিশেষ খবৰলৈ স্বাগতম জনাইছোঁ। এইবাৰ অনুষ্টুপীয়াকৈ হ'লেও আমি দুৰ্গা পূজা পালন কৰিলোঁ। এই দুৰ্গা পূজাত অসমৰ বিভিন্ন প্ৰান্তত বহুকেইটা পথ দুৰ্ঘটনা সংঘটিত হ'ল। এই সন্দৰ্ভত ৰোড ট্ৰেফিক এক্সিডেণ্টৰ তৰফৰ পৰা এটা বিশেষ তথ্য প্ৰকাশ কৰা হৈছে। এই বৰ্ষত অসমত ক'ত ক'ত কিমান দুৰ্ঘটনা হৈছে সেই সকলোবোৰ তথ্য প্ৰকাশ পাইছে এই তেওঁলোকৰ এই বিশেষ তালিকাত। আমি আপোনালোকক শেহতীয়া তথ্যসমূহ এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছোঁ। শেহতীয়া দুৰ্গা পূজাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত সংঘটিত হোৱা দুৰ্ঘটনাৰ তালিকা প্ৰকাশ কৰা হৈছে। RTAৰ তৰফৰ পৰা সেই তালিকা প্ৰকাশ কৰিছে। RTAয়ে প্ৰকাশ কৰে পূজাৰ 4টা দিনত সংঘটিত হোৱা দুৰ্ঘটনাৰ এখন তালিকা। আৰু এই বছৰৰ পূজাত সংঘটিত হোৱা দুৰ্ঘটনাৰ মুঠ সংখ্যা হৈছে 301। শোণিতপুৰত 39টা দুৰ্ঘটনা সংঘটিত হৈছে। কামৰূপ গ্ৰাম্যত 32টা দুৰ্ঘটনা সংঘটিত হৈছে। নগাঁৱত 21টা আৰু কাছাৰত 18টা দুৰ্ঘটনা সংঘটিত হৈছে। ঠিক সেইদৰে গোলাঘাটত 16টা, বঙাইগাঁৱত 16টা দুৰ্ঘটনা সংঘটিত হৈছে, ডিব্ৰুগড়তো 16টা দুৰ্ঘটনা সংঘটিত হৈছে আৰু ধুবুৰীত 15টা দুৰ্ঘটনা সংঘটিত হৈছে। ওদালগুৰিত 15টা, দৰঙত 14টা দুৰ্ঘটনা হৈছে, গোৱালপাৰাত 13টা, নলবাৰীত 11টা দুৰ্ঘটনা সংঘটিত হৈছে। ঠিক সেইদৰে মৰিগাঁৱত 10টা দুৰ্ঘটনা হৈছে, বৰপেটাত 9টা, ধেমাজিত 9টা, তিনিচুকীয়াত 8টা দুৰ্ঘটনা সংঘটিত হয়। যোৰহাটতো 8টা দুৰ্ঘটনা সংঘটিত হৈছে, কোকৰাঝাৰত 7টা দুৰ্ঘটনা সংঘটিত হৈছে, কাৰ্বি আংলঙত 5টা দুৰ্ঘটনা সংঘটিত হৈছে, কামৰূপ মহানগৰত 4টা দুৰ্ঘটনা সংঘটিত হৈছে, লখিমপুৰতো 4টা, বাক্সাতো 4টা দুৰ্ঘটনা সংঘটিত হৈছে আৰু হাইলাকান্দিত 3টা দুৰ্ঘটনা সংঘটিত হৈছে। ঠিক একেদৰে মাজুলীত 2টা, কৰিমগঞ্জত 2টা আৰু ডিমাহাছাওত 1টা দুৰ্ঘটনা সংঘটিত হয় আৰু পূৰ্বৰ তুলনাত হ্ৰাস পাইছে এইবাৰৰ দুৰ্গা পূজাত হোৱা দুৰ্ঘটনাৰ সংখ্যা। যোৱা বৰ্ষত দুৰ্গা পূজাত সংঘটিত হোৱা দুৰ্ঘটনাৰ সংখ্যা আছিল 472 আৰু এই বৰ্ষত যিহেতু দুৰ্গা পূজা কিছু অনুষ্টুপীয়াকৈ সকলোৱে পালন কৰিছিল, বহু লোক ওলাই অহা নাছিল আৰু দেখিবলৈ পোৱা যায় যে দুৰ্গা পূজাত বিভিন্ন প্ৰান্তত পথ দুৰ্ঘটনা সংঘটিত হয়। এই বৰ্ষও সেই দুৰ্ঘটনা সংঘটিত হৈছে অসমৰ বহুকেইখন জিলাত। আটাইতকৈ বেছি দুৰ্ঘটনা সংঘটিত হৈছে এইবাৰ শোণিতপুৰত। শোণিতপুৰত 39টা, এই 4টা দিনত, পূজাৰ 4টা দিনত শোণিতপুৰত 39টা পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু আটাইতকৈ কম দুৰ্ঘটনা সংঘটিত হৈছে ডিমাহাছাওত। ডিমাহাছাওত মাত্ৰ 1টা দুৰ্ঘটনা সংঘটিত হৈছে। এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰত্যেক বৰ্ষতে যিমান দুৰ্ঘটনা সংঘটিত হয় এই দুৰ্গা পূজাৰ সময়ত, এই বৰ্ষত সেই দুৰ্ঘটনাৰ সংখ্যা হ্ৰাস পাইছে। যোৱা বৰ্ষত 472টা দুৰ্ঘটনা সংঘটিত হৈছিল আৰু এই বৰ্ষত মুঠ দুৰ্ঘটনাৰ সংখ্যা হৈছে 301। RTAয়ে প্ৰকাশ কৰিছে এই তথ্য। পূজাৰ 4টাকৈ দিনত বিভিন্ন প্ৰান্তত সংঘটিত হোৱা দুৰ্ঘটনাসমূহৰ এয়া হৈছে তালিকা আৰু তালিকাত তেওঁলোকে উল্লেখ কৰিছে ক'ত ক'ত কিমান দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এফালে কৰোণা ভাইৰাছৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু এই বৰ্ষত দুৰ্গা পূজা বা অন্যান্য পূজাসমূহ পালন কৰাৰ ক্ষেত্ৰত বহু নিৰ্দেশনা, কোভিড প্ৰট'কল বান্ধি দিয়া হৈছে। সেই প্ৰট'কলসমূহক মানিয়ে এইবাৰ দুৰ্গা পূজা অনুষ্ঠিত কৰা হৈছিল। দুৰ্গাৰ প্ৰতিমা একেবাৰে কম দেখিবলৈ পোৱা গৈছিল আৰু যিসমূহ মণ্ডপ আছিল পূজাৰ, দুৰ্গা পূজাৰ যিসমূহ মণ্ডপ বা মন্দিৰ আছিল তাতে এইবাৰ দুৰ্গা পূজা পালন কৰা হ'ল আৰু সেইবাবেই কোভিডৰ বাবেই আচলতে ক'ব লাগিব এই বৰ্ষত দুৰ্ঘটনাৰ সংখ্যাও কমিছে। এটা ভাল কথা বুলিয়ে ক'ব লাগিব, প্ৰত্যেক বৰ্ষত বহু দুৰ্ঘটনা হয়, বহু লোকে প্ৰাণ হেৰুৱাবলগীয়া হয়, এইবাৰো হৈছে কিন্তু বিগত বৰ্ষকেইটাৰ তুলনাত এইবাৰ সেই যি পথ দুৰ্ঘটনা হৈছে সেই দুৰ্ঘটনাৰ হাৰ একেবাৰে কম আৰু দুৰ্ঘটনাৰ সংঘটিত হোৱা বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায় আৰু এই বৰ্ষত আটাইতকৈ কম হৈছে ডিমাহাছাওত আৰু আটাইতকৈ বেছি পথ দুৰ্ঘটনা সংঘটিত হৈছে শোণিতপুৰত। আৰু এই বৰ্ষত পূজাত দুৰ্ঘটনা হৈছে মুঠ 301 আৰু ইয়াৰ পূৰ্বৰ অৰ্থাৎ 2019 বৰ্ষত দেখিবলৈ পোৱা গৈছিল দুৰ্ঘটনা সংঘটিত হৈছিল বিভিন্ন প্ৰান্তত আৰু সেয়া সংখ্যা আছিল 472।